দীঘলি পুখুৰী পাৰৰ সেই ছোৱালীজনী। দুই দীঘলি পুখুৰীৰে এটা বিয়লি দীঘলি পুখুৰী পাৰৰ সেই ছোৱালীজনীৰ সৈতে। হঠাৎ সেইদিনা ফোনটো বাজি উঠিছিল, বেলি ডুবু ডুবু সময়। ৰিংটোনৰ সেই গানটোতে জানিছিলোঁ তাইৰে ফোন। আৰু তাৰ পাছত আৰুনো কি, তাইৰ সেই ধেমালি, কাজিয়া, মৰম। কি বুলিনো ক'ম তাইক, পোৱালি। কিন্তু সিদিনাও তাই গৈছিল দীঘলি পুখুৰী, তাইৰ প্ৰিয় ঠাই। সাঁতুৰিব নজনা তাই সিদিনা ব'টিং কৰিছিল। মোক নাৱত উঠিব মানা কৰা তাইৰ সেইদিনা কিন্তু ভয় দেখা দেখি নাই। হয়তো সেয়াই প্ৰেম। সেই জোনাকী তৰাজাকলৈ চাই মন যায় তাইক সুধিবলৈ, মই সলনি হৈছোঁ তুমি বিচৰা ধৰণেই, মই সলনি হৈছোঁ কাৰোবাৰ সপোনবোৰৰ সৈতে। কিন্তু হয়তো বুজিছাই, একো নাই দিয়া, এনেকৈয়ে থাকক, কাজিয়া মৰম ইত্যাদি ইত্যাদিৰেই। চাবা সময়ে সাৰ মানিব, সময় সলনি হ'ব, কেৱল লক্ষ্য স্থিৰ ৰাখিবা যিকোনো কাম।